Hello guys, নমস্কাৰ, ওয়েলকাম মাই চেনেল ফ্রিসুইট মেকিং স্কুল। আজি আমি বনাম ক্ৰীম। তো ক্ৰীমৰ আইটেমটো আমি আগতে আপলোড কৰিছোঁ। তো ক্ৰীমটো কেনেকৈ বনাই আপোনালোকক দেখুৱা নাই। তো আজি আমি এইটো বনাম ক্ৰীম, এইটো চাওক। এইটো দি আমি কেকো আইচিং কৰোঁ আৰু ক্ৰীমৰ ডিজাইনবিলাকো দিওঁ। তো বলক ৰেচিপিটো কেনেকুৱা হয় চাওক। আমি আৰম্ভ কৰোঁ ৰেচিপিটো। তো এইটো আমি ক্ৰীম বনাবলৈ আমি দিলোঁ ইয়াতে ডালডা আধা কেজি, আইচিং চুগাৰ আধা কেজি আৰু 250 গ্ৰাম দেশী ঘি দি আমি এইটো ভালকৈ মাৰি লৈছোঁ। প্ৰায় আধা ঘণ্টাৰ ওপৰত মাৰি 40 মিনিট এইটো হাতেৰে মাৰিলোঁ। তাৰপিছত ইয়াতে আমি এড কৰিম এতিয়া পাউডাৰ গাখীৰ 1 কেজি দি এইটো মিলাই আকৌ 40 মিনিট গোটেইখিনি আমি মাৰিম হাতেৰে। তাৰপিছত একদম সফ্ট হৈ যাব, এইটো নৰম হৈ যাব। তো হাতেৰে মাৰিলে অলপ বেছি টাইম লাগে আৰু মেচিনত মাৰিলে ধৰক সোনকালে হৈ যায়। তো আপোনালোকে ঘৰত বনালে যেনেবা ধৰক 100 গ্ৰাম ডালডা ল'লে, 100 গ্ৰাম আইচিং চুগাৰ ল'লে আৰু 50 গ্ৰাম নিচিনা দেশী ঘি দি দিব, বা বাটাৰ দিলেও হ'ব, বাটাৰ দিলেও পাৰিব। আৰু পাউডাৰ গাখীৰ দি দিব 200 গ্ৰাম। এইটো চাওক ঠিকছে মাৰাৰ পিছত এনেকুৱা হৈ যাব। তো ইয়াতে এতিয়া এচেন্সটো আপোনালোকে খুচি মানে যি মানে মিলালেও হ'ব। ভেনিলা এচেন্স মিলালেও হ'ব, অৰেঞ্জ আছে, এলাইচি চেণ্ট দিব পাৰে। তো আমি ইয়াতে ভেনিলা এচেন্স দিম। চাওক এতিয়া 40 মিনিটমান আৰু মাৰিলোঁ। তাৰপিছত চাওক এনেকৈ একদম সফ্ট হৈ গ'ল, একদম পুৰা সফ্ট মোলায়েম হৈ গ'ল। এতিয়া এইটো ৰেডি হৈ গ'ল, খালি ভেনিলা এচেন্স দিম আমি। এতিয়া এইটো ৰেডি হৈ গ'ল। আমি এতিয়া ট্ৰেত ওলাই ল'ম। তো ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আপোনালোকে ঘৰত বনালে কেনেকুৱা হৈছে ক্ৰীমটো কমেণ্ট কৰি জনাব। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম, জয় আই অসম।